আসসালামু আলাইকুম, ওয়েলকাম টু মাই চ্যানেল প্লেজ মম আরিফা। মই আরিফা কৈ আছোঁ নামনি অসমৰ পৰা। আজি মই আপোনালোকৰ লগত এটি ৰেচিপি শ্বেয়াৰ কৰিম, পিটিকা ৰেচিপি। সজিনা পাত আৰু শুকান মাছেৰে আজি মই পিটিকা বনাম। কমপ্লিট ভিডিওটো চাই থাকিবলৈ অনুৰোধ জনালোঁ, আৰু যদি চেনেলত কোনোবাই নতুন হৈ থাকা তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, লাইক শ্বেয়াৰ কৰি ল'ব যাতে আৰু বিভিন্নজনে এই ভিডিওটো চাব পাৰে। সজিনা পাতখিনি বাছি লোৱাৰ পিছত এইবোৰ শুকান মাছ, এই শুকান মাছবোৰো কুটি ধুই লোৱা হ'ল। আৰু কেঁচা জলকীয়া, নহৰু আৰু পিঁয়াজ এইবোৰ কাটি লোৱা হৈছে। এতিয়া সজিনা পাতখিনি ধুই লৈ কেৰাহীত দি দিলোঁ, অলপ পানী দি দিলোঁ যাতে সজিনা পাতখিনি সিজি যায়, আৰু পানীখিনি ভালকৈ শুকোৱাৰ বাবে এনেদৰে লৰাই থাকিব লাগিব। সজিনা পাতখিনি সিজি গৈছে আৰু পানীখিনি শুকাই গৈছে, নমাই ৰাখিম। আৰু তাৰপিছত শুকান মাছখিনি কেৰাহীত দি দিলোঁ। শুকান মাছখিনি কিছু সময় 1-2 মিনিট ভাজি লোৱাৰ পিছত কেঁচা জলকীয়া, নহৰু এইবোৰো দি দিম, আৰু পিঁয়াজ আধা ফালিমান দি দিলোঁ, আৰু বাকী পিঁয়াজখিনি পিছত দিম। এইবোৰ পিহাৰ পিছত এতিয়া এইবোৰ সকলোবোৰ ভালকৈ ভাজি ল'ম। এতিয়া দেখিছা ভালকৈ ভজা হৈ গৈছে। ভাজোঁতে 2 চামুচমান তেল এড কৰিছিলোঁ, আৰু এতিয়া এইবোৰ বাটি ল'ম শিলত। প্ৰথমতে শুকান মাছখিনি বাটি ল'ম। অফ কেমেৰাত শুকান মাছখিনি আৰু সজিনাখিনি একেলগে পিহি ল'লোঁ, আৰু আধা ফালি পিঁয়াজখিনিও দি দিলোঁ ইয়াত, আৰু অকণমান নিমখো দি দিম। নিমখখিনি চাই ল'ব লাগিব কাৰণ শুকান মাছখিনিতো অলপ নিমখ থাকে। আৰু এতিয়া অকণমান তেল এড কৰি দিম, আৰু এইবোৰ একেলগে মথিয়াই ল'ম। 1 মিনিটমান এনেকৈ ভালকৈ মথিয়াই ল'ব লাগিব, তেতিয়া পিটিকাখন খাবলৈ বেছি সোৱাদ লাগিব। আপোনালোক যদি এনেদৰে পিটিকা বনাই খোৱা নাই তেনেহ'লে এবাৰ বনাই খাব, বহুতো টেষ্টি হয়। যিহেতু মই ভইচটো পিছত দিছোঁ সেইকাৰণে ক'ব পাৰিছোঁ। তো আজিলৈ ভিডিঅ'টো ইমানতে সামৰি মাৰিম, অলপ পিছতে এই ভিডিঅ'টো শেষ হৈ যাব। তো দেখা হ'ব নতুন এটা ভিডিঅ'লৈ। ভালে থাকিব, সুস্থ থাকিব আৰু মোৰ কাৰণে অলপ দোৱা কৰিব। আল্লাহ হাফিজ এণ্ড টাটা, বাই বাই।